সকলোকে নমস্কাৰ। ইতিমধ্যে আমি সকলোৱে জানিব পাৰিছোঁ যে তালিবানে ইখনৰ পাছত সিখন চহৰ দখল কৰি 15 আগষ্ট 2021 তাৰিখে আফগানিস্তানৰ ৰাজধানী কাবুল সম্পূৰ্ণৰূপে দখল কৰে আৰু আফগান ৰাষ্ট্ৰপতি আশ্ৰফ গানী পলাবলগীয়া হয়। আফগানিস্তানৰ লোকসকল যথেষ্ট আতংকিত হৈ পৰিছে আৰু নিজ দেশ এৰি যাবলৈ এয়াৰপৰ্টত ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। আজি আমি ডিছকাছ কৰিম আফগানিস্তানত আতংকৰ সৃষ্টি কৰা তালিবানৰ জন্ম ৰহস্যৰ বিষয়ে। তালিবান শব্দটো আহিছে তালিবৰ পৰা, যাৰ অৰ্থ হৈছে ষ্টুডেণ্ট। 1978 চনত আফগানিস্তান আৰু ছোভিয়েট ইউনিয়নৰ মাজত বন্ধুত্বৰ চুক্তি হোৱাৰ পাছত 1979 চনত ছোভিয়েট ইউনিয়নৰ আৰ্মি আফগানিস্তানত সোমাই আহে আৰু কেইদিনমানৰ ভিতৰতে ছোভিয়েট আৰ্মিৰ এটা ইউনিটে কাবুল দখল কৰি লয়। কিন্তু সেইখিনি সময়ত ছোভিয়েট সৈনিকসকল ভয়ংকৰ প্ৰতিৰোধৰ সন্মুখীন হৈছিল মুজাহিদ্দিন গ্ৰুপৰ পৰা। আচলতে তেতিয়া আমেৰিকা আৰু ছোভিয়েট ইউনিয়নৰ মাজত বহুদিন ধৰি এখন শীতল যুদ্ধ চলি আছিল। ছোভিয়েটৰ বিৰুদ্ধে যুঁজ দিয়া আফগানিস্তানৰ মুজাহিদ্দিন গ্ৰুপক আমেৰিকাই যথেষ্ট সহায় কৰিছিল। মুজাহিদ্দিনে ছোভিয়েট ইউনিয়নৰ খ্ৰীষ্টিয়ান আৰু নাস্তিকসকলে আফগানিস্তান কণ্ট্ৰল কৰাৰ উমান পাইছিল। আফগানিস্তানত মুছলমান ধৰ্মৰ সংকট হ'ব বুলি ভাবি মুজাহিদ্দিনে ছোভিয়েট আৰ্মিৰ লগত যুঁজ দিছিল আৰু তেওঁলোকে অন্যান্য মুছলিম কাণ্ট্ৰিবোৰৰ পৰাও ছাপৰ্ট পাইছিল। মুছলিম ৱৰ্ল্ড আৰু আমেৰিকাৰ ছাপৰ্ট পাই মুজাহিদ্দিন যথেষ্ট শক্তিশালী হৈছিল আৰু ছোভিয়েটৰ সৈনিক পিছ পুহুকিবলৈ বাধ্য হৈছিল। 1991ত ছোভিয়েট এম্পায়াৰ পতন হোৱাৰ পাছত 1992-96ৰ সময়ছোৱাত ক্ষমতাৰ কাৰণে আফগানিস্তানত চিভিল ৱাৰ হৈছিল। এইখিনি সময়তে সন্ত্ৰাসবাদী সংগঠনবোৰ যথেষ্ট সক্ৰিয় হৈ পৰিছিল আৰু লগতে ওছামা বিন লাডেনেও যথেষ্ট ৰাইজ কৰিছিল। চিভিল ৱাৰ চলি থকাৰ সময়তে এখন সম্পূৰ্ণ ইছলাম ধৰ্মীয় দেশ গঠন কৰিবলৈ দুৰ্নীতিগ্ৰস্ত অন্তকালীন চৰকাৰখনৰ বিৰুদ্ধে 1994ত দক্ষিণ পূব আফগানিস্তানৰ পাস্তুম অঞ্চলত মহম্মদ ওমৰৰ নেতৃত্বত প্ৰায় 50জনমান ষ্টুডেণ্ট লগ লাগি তালিবানৰ গঠন হয়। এইখিনি ষ্টুডেণ্টছক প্ৰশিক্ষণ দিয়া হৈছিল পাকিস্তানৰ বিভিন্ন ধৰ্মীয় স্কুলত। এমাহৰ ভিতৰতে 15,000 ষ্টুডেণ্টছ আৰু বহুতো আফগানী শৰণাৰ্থীয়ে পাকিস্তানত তালিবানত যোগ দিয়ে। বিভিন্ন উৎসৰ পৰা জানিব পাৰি যে পাকিস্তানৰ ISIয়ে তালিবানক যথেষ্ট সহায় কৰিছিল। পাকিস্তানে তালিবানক আফগানিস্তানত ক্ষমতাত অহাটো বিচাৰিছিল যাতে পাকিস্তানৰ বহু ক্ষেত্ৰত সুবিধা হয়। প্ৰথম অৱস্থাত তালিবান আফগানিস্তানত যথেষ্ট জনপ্ৰিয় হয়। 1996ৰ পৰা 2001লৈ তালিবান আফগানিস্তানৰ ক্ষমতাত থাকে। কিন্তু লাহে লাহে তালিবানে আফগানী চিভিলিয়ানছবোৰৰ হত্যা, ঘৰ সম্পত্তি ধ্বংস কৰিবলৈ লয়। ৰাষ্ট্ৰসংঘই ফুকাটোৰ আফগান নাগৰিকলৈ আগবঢ়োৱা সাহায্য অমান্য কৰিবলৈ লয়। তালিবানে আফগানিস্তানত নিষেধাজ্ঞা লগোৱা লিষ্টখন বহুত দীঘলীয়া আছিল। তালিবানে মেডিয়া, ফটোগ্ৰাফী, মুভিজ, মিউজিক এইবিলাক বেন কৰিছিল। ছোৱালী স্কুললৈ যোৱাটো বন্ধ কৰিছিল। মহিলাক কাম কৰিবলৈ দিয়া নাছিল। সকলো মহিলাই বুৰ্খা পিন্ধিব লগা হৈছিল। সম্বন্ধীয় পুৰুষ লগত নাথাকিলে মহিলাক বাহিৰলৈ ওলাবলৈ দিয়া নহৈছিল। যেতিয়া ওছামা বিন লাডেনৰ নেতৃত্বত আল কায়দাই ৱৰ্ল্ড ট্ৰেড চেণ্টাৰ 2001 চনৰ 11 ছেপ্টেম্বৰত আক্ৰমণ কৰিছিল, তেতিয়া তালিবান আৰু আল কায়দাই আমেৰিকাৰ ওপৰত প্ৰতিশোধ লোৱা বুলি দাবী কৰিছিল। এই ঘটনাৰ প্ৰায় এমাহ পাছতেই আমেৰিকাই আফগানিস্তানত থকা তালিবান আৰু আল কায়দাৰ ঘাটিবোৰত বিস্ফোৰণ ঘটাই আক্ৰমণ কৰে আৰু অৱশেষত নৱেম্বৰ আৰু ডিচেম্বৰ মাহত তালিবানে কাবুল আৰু কান্দাহাৰ এৰি যাবলৈ বাধ্য হয়। ইয়াৰ পাছতে হামিদ কাৰজাই আফগানিস্তানৰ নতুন প্ৰেচিডেণ্ট হয় আৰু এতিয়া USA নিজৰ আৰ্মি আৰু বিষয়ববীয়াসকল ঘূৰাই নিয়াৰ পাছতে তালিবানে পুনৰ 2021 চনৰ 15 আগষ্ট তাৰিখে আফগানিস্তানৰ ৰাজধানী কাবুল দখল কৰে, যিটো ভাৰতৰ কাৰণেও এটা বহু চিন্তনীয় বিষয়। তালিবান আৰু আফগানিস্তান ইছ্যুৰ ওপৰত নিশ্চয় আৰু ভিডিঅ' বনোৱা হ'ব। চ' থেংক ইউ ফৰ ৱাচিং। যদি ভিডিঅ'টো ভাল পালে প্লিজ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।